নমস্কাৰ। দলগাঁৱত মুক্ত বিচৰণ কৰি ঘূৰি থকা দুটা গড়ৰ ভিতৰত এটা গড় ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হল বন বিভাগৰ দলে। দলগাঁৱৰ গদাইঝাৰ গাঁৱত শনিবাৰে পুৱাৰে পৰা মুক্ত বিচৰণ কৰি আছিল গড় দুটাই, ফলত আতংকিত হৈ পৰিছিল অঞ্চলবাসী। আনহাতে ঘটনাস্থলীত বন বিভাগ আৰু নিৰাপত্তাৰক্ষীৰ বৃহৎ দল উপস্থিত হৈ গড় দুটাক ট্ৰেংকুলাইজ কৰিবলৈ অভিযান অব্যাহত ৰাখে। অৱশেষত এটা গড়ক ট্ৰেংকুলাইজ কৰে বন বিভাগ আৰু নিৰাপত্তাৰক্ষীয়ে। দলগাঁৱত মুক্ত বিচৰণ কৰি ঘূৰি থকা দুটা গড়ৰ ভিতৰত এটা ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হল বন বিভাগৰ দলে। দলগাঁৱৰ গদাইঝাৰ গাঁৱত শনিবাৰে পুৱাৰে পৰা মুক্ত বিচৰণ কৰি আছিল গড় দুটাই, ফলত আতংকিত হৈ পৰিছিল অঞ্চলবাসী। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছিল গড়কেইটা। ঘটনাস্থলীত বন বিভাগ আৰু নিৰাপত্তাৰক্ষীৰ বৃহৎ দল উপস্থিত হৈ গড় দুটাক ট্ৰেংকুলাইজ কৰিবলৈ অভিযান অব্যাহত ৰাখিছিল। অৱশেষত এটা গড়ক ট্ৰেংকুলাইজ কৰে বন বিভাগৰ দলে। আৰু ইয়াৰ পিছতেই স্বস্তি নিশ্বাস পৰে অঞ্চলত। দলগাঁৱত এনেদৰে মুক্ত বিচৰণ কৰি ঘূৰি থকা এটা গড়ক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয় বন বিভাগৰ দলে। দলগাঁৱৰ গদাইঝাৰ গাঁৱত শনিবাৰে পুৱাৰে পৰা মুক্ত বিচৰণ কৰি আছিল গড় দুটাই, যাৰ ফলত আতংকিত হৈ পৰিছিল অঞ্চলবাসী। ঘটনাস্থলীত বন বিভাগ আৰু নিৰাপত্তাৰক্ষীৰ বৃহৎ দল উপস্থিত হৈ এটা গড়ক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয় আৰু ইয়াৰ পিছতে স্বস্তি নিশ্বাস পৰে অঞ্চলটোত। এনেদৰে গড়টোক ট্ৰেংকুলাইজ কৰে বন বিভাগৰ দলে। বন বিভাগৰ বৃহৎ দল, নিৰাপত্তাৰক্ষীৰ দল উপস্থিত হৈ ট্ৰেংকুলাইজ কৰে এই গড়টোক। কোনো ধৰণৰ কষ্ট নোপোৱাকৈ, শৰীৰত যাতে কোনো ধৰণৰ আঘাত নহয় তাৰ ওপৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰি বন বিভাগৰ দলে অতি তৎপৰতাৰে গড়টোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয়। তাৰ পিছতেই বন বিভাগৰ দলে গড়টোক অৰণ্যলৈ লৈ যায়। এনেদৰে দলগাঁৱত মুক্ত বিচৰণ কৰি ঘূৰি থকা এটা গড়ক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হল বন বিভাগৰ দলে। দলগাঁৱৰ গদাইঝাৰ গাঁৱত শনিবাৰে পুৱাৰে পৰা মুক্ত বিচৰণ কৰি আছিল দুটাকৈ গড়ে, তাৰ পিছতে সমগ্ৰ অঞ্চলটো আতংকিত হৈ পৰিছিল আৰু ঘটনাস্থলীত বন বিভাগৰ দল আৰু নিৰাপত্তাৰক্ষীৰ দল উপস্থিত হৈ গড় দুটাক ট্ৰেংকুলাইজ কৰিবলৈ অবিৰতভাৱে অভিযান অব্যাহত ৰাখিছিল।